আৰু এটা আহিল মই আজি ভণ্টিৰ ঘৰত আহি মাছ মাৰিলোঁ কেনেকৈ মাৰিলোঁ আপোনালোকে চাওকচোন চালে গম পাব সম্পূৰ্ণ ভিডিঅ'টো চাব বুলি মই আশা কৰিলোঁ মই গৈ আছোঁ এতিয়া বৰ্তমান এখন মানে পথাৰৰ মাজত এটা খাল আছে খালটো জাল মাৰিম আৰু মেটেকা টানিম চাওঁ মাছ পাওঁ নে নাপাওঁ কি হয় কি নহয় ভাগ্যত বা কি আছে কি নাই সেয়ে চাওকচোন কিমান সুন্দৰ মই পৰিৱেশ এটা আহকচোন বলক আমি আগুৱাই যাওঁ মই কেতিয়াও এনেকৈ চাইকেল চলাই পোৱা নাই আজি ফাৰ্ষ্ট এনেকুৱাকৈ মানে চাইকেল চলাইছোঁ আৰু চাওক ইমান সুন্দৰ পৰিৱেশ গাঁও বুলি ক'লেতো আৰু জানেই ক'ব নালাগে অলপ ভয়ো লাগি আছে কাৰণ আমি পাহাৰীয়া এৰিয়াত থকা মানুহ তাততো আৰু চাইকেল চলাব নাপাওঁ ইয়াতে খোলা জেগা পালোঁ চাইকেল চলাই ভাল লাগিছে সেয়েহে মই চাইকেলখন চলাই এখন মোৰ ভাগিনৰ চাইকেল যাৰ নতুনকৈ কিনিছে আজি মাছ মাৰিম চাওঁ কিমান পাওঁ ইমান পথাৰত পানী কমা নাই পানী পূৰা আছে কিন্তু অজস্ৰ মেটেকা ভৰপূৰ এয়া চাওকচোন পূৰা মেটেকাৰে ভৰপূৰ তথাপিও চেষ্টা ৰখাত একো নাই বুলি কৈছে মানুহে সেইকাৰণে ময়ো বিশ্বাস কৰোঁ সেইটো কথাত চেষ্টা ৰখাত একো নাই চেষ্টা কৰিম পালে পালোঁ নাপালে নাই কিন্তু সপোনটো পূৰা হ'ব মাছ মাৰা এই কি কয় আপোনালোকে এই দেখিছে নহয় এইয়া এইটো ৰাস্তা আছে এইটো ৰাস্তাতে আমি সোমাই যাম মানে গৈছে মানুহ মোৰ লগৰ মোৰ দেউতা শহুৰ দেউতা মানে আমাৰ ভণ্টিৰ শহুৰ দেউতা আৰু মোৰ ভাগিনটো গৈছে মাছ আৰু জাল চাল লৈ আহিছোঁ মেটেকা টানিম কি পাওঁ চাওঁ আৰু কথা হ'ল কি মই চবচে ডাঙৰ বস্তু এটা দেখাব বিচাৰিছোঁ ইয়াতে এতিয়া বৰ্তমান ধানবোৰ ওলাই আছে আপোনালোকে দেখিছেই নহয় ধানবোৰ ওলাই আছে এই সোণালী গুটি এদিন আকৌ সোণৰ দৰে ৰং হৈ পৰিব ইয়াতে পথাৰবিলাক তেতিয়া আকৌ দেখিবলৈ ধুনীয়া হয় নে নহয় সেয়েহে কিমান খেতিয়কে কিমান কষ্ট কৰে সেই কষ্টটোৰ মূল্য আৰু মৰ্যাদাটো আমিও বুজিব লাগে আৰু মই সঁচাকৈ মই ধন্য তেখেতসকলক যে তেখেতসকলে ইমান কষ্ট কৰে এই মানে সোণালী গুটি ৰোপণ কৰোঁতে কি ৰাস্তা এইফালে যাব লাগিব এই আগত দেখিছেনে এইয়া দেখিছেনে তাত নামিছেই মানুহ মই গৈ আছোঁ তাতলৈ চাওঁ কি পাওঁ কি নাপাওঁ ইয়াতে ধান সুন্দৰভাৱে ধান হৈছে আৰু এতিয়া বৰ্তমান এইটো পৰিস্থিতিত আছে ডাঙৰ হ'বই আৰু সঁচাকৈ দে গাঁৱে মজা ছাৰকটো চিনিয়ে পায় সকলোৱে জানে একৰা মহাৰাজ মই ভৰিকেইখন ছিঙি দিয়া নাই আৰু আচলতে ইয়াক নিনিওঁ আৰু নামাৰোঁ মই এৰি দিম আমি মাছ মাৰিলোঁ এই কেইটামান পালোঁ মাছ এইয়া কাৱৈ মাছ একদম পিয়'ৰ কাৱৈ ইয়াতে আৰু ক'ব লগা নাই আৰু এইটো মোৰ ভাগিন বৰডেকা আৰু মই আৰু আমাৰ দেউতা লগ লাগি মেটেকা টানিলোঁ আৰু এই মাছ পালোঁ